নমস্কাৰ, মই নয়নজ্যোতি। মোৰ ইউটিউব চেনেলটোলৈ আপোনালোক স্বাগতম জনাইছোঁ। আজি মই গৈ আছোঁ গুৱাহাটী মহানগৰীৰ উত্তৰ পাৰে থকা উমানন্দ মন্দিৰলৈ। উমানন্দ মন্দিৰৰ পাৰাপাৰ ঘাটলৈ মই গৈ আছোঁ। গতিকে আহকচোন বোলক উমানন্দ মন্দিৰ ঘাটলৈ। এয়া হ'ল উমানন্দ মন্দিৰৰ পাৰাপাৰ ঘাট আৰু অসম চৰকাৰৰ আভ্যন্তৰীণ বিভাগৰ এই উমানন্দ পাৰাপাৰ ঘাটত মই বৰ্তমান উপস্থিত হৈছোঁগৈ। আৰু বিশেষকৈ চৰকাৰী যিবিলাক ফেৰি বৰ্তমানলৈকে খোলা নাই বুলি গম পালোঁ। ব্যক্তিগত যিবিলাক ফেৰি বৰ্তমান চলোৱাৰ ব্যৱস্থা কৰিছে। আমি লকডাউনৰ পিছত প্ৰথম বিশেষভাৱে উমানন্দ যি মন্দিৰ লকডাউনৰ পিছত পুনৰ আৰম্ভণিৰ দিনাই আমি গৈছিলোঁ। বৰ্তমান মই টিকেট সংগ্ৰহ কৰিলোঁ। আমি পৰিয়ালসহ গৈছিলোঁ উমানন্দ মন্দিৰৰ দৰ্শনৰ অৰ্থে। আৰু এই উমানন্দ মন্দিৰৰ বহুতো বৈশিষ্ট্য আছে, যে ব্ৰহ্মপুত্ৰ নদীৰ মাজত থকা উমানন্দ দ্বীপত উমানন্দ মন্দিৰ স্থাপিত। পুৰণি কিংবদন্তীৰ মতে এই দ্বীপক ভস্মাচল বুলিও জনা যায়। কামৰূপ জিলাৰ উপায়ুক্ত কাৰ্যালয়ৰ উত্তৰ ফালে অৱস্থিত এই উমানন্দ মন্দিৰ। আৰু এই নদীদ্বীপত তিনিটা মন্দিৰ আছে। প্ৰথমটো 17শ শতিকাৰ শেষৰ ফালে বনোৱা, আন দুটা মন্দিৰ 19শ শতিকাৰ প্ৰথম ভাগত বনোৱা। পৌৰাণিক মন্দিৰৰ শিলৰ ভেটিটোৰ ওপৰতে আহোম ৰজা গদাধৰ সিংহই 1681-1696 খ্ৰীষ্টাব্দৰ ভিতৰত এটা ইটাৰ মন্দিৰ বনাই সেই মন্দিৰটো ভগৱান শিৱৰ নামত উৎসৰ্গা কৰে। আন দুটা ইটাৰে বনোৱা মন্দিৰৰ চন্দ্ৰশেখৰ মন্দিৰটো আহোম ৰজা চন্দ্ৰকান্ত সিংহই 1820 খ্ৰীষ্টাব্দত সজোৱা, আৰু সমসাময়িক আনটো হৰগৰি মন্দিৰটো ৰজা গৌৰীনাথ সিংহই সজোৱা বুলি ভবা গৈছে। এই তিনিওটা মন্দিৰৰ ভিতৰত উমানন্দ মন্দিৰটো আটাইতকৈ পুৰণি আৰু ওখ, আৰু ইয়াৰ ভিতৰত এটা খোদিত ৰূপৰ শিৱমূৰ্তিক ইয়াতে পূজা কৰা যায়। উমানন্দ মন্দিৰৰ বাহগমনৰ পথতে হৰগৰি মন্দিৰটো অৱস্থিত। এইখন এখন সৰু স্মৃতিচিহ্ন থকা তীৰ্থস্থান। নদীৰ বুকুত থকা দ্বীপৰ মাজত উমানন্দৰ সৌন্দৰ্য অনুপম। গুৱাহাটীত থকা পঞ্চতীৰ্থৰ এখন তীৰ্থস্থান বুলি এই মন্দিৰক কোৱা হয়। গতিকে আমি যাওঁ বলকচোন, আপোনালোকক কিছু দৃশ্য দেখাবলৈ চেষ্টা কৰিম আমাৰ উমানন্দ মন্দিৰ অৰ্থাৎ ভস্মাচল পাহাৰৰ কিছু দৃশ্য। এতিয়া আমি পৰিয়ালসহ আৰু অন্যান্য পৰ্যটক তীৰ্থযাত্ৰীসকলো ফেৰীত উঠিছে। আমি ফেৰীত উঠিবলৈ চেষ্টা কৰিছোঁ। মানুহাৰে ফেৰী পৰ্যটকসকল তীৰ্থযাত্ৰীসকল উঠিছে উমানন্দ মন্দিৰৰ উদ্দেশ্যে দৰ্শনৰ বাবে।
গতিকে দৰ্শকসকল উমানন্দ মন্দিৰৰ এই ভিডিঅ'টি আপোনালোকে চাই কেনে পালে আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ।